গাইজ, ৱেলকাম বেক টু মাই চেনেল হুইচ ইজ কৰিনা সাইকিয়াছ ৱৰ্ল্ড। আৰু মই আগৰ ভিডিঅ'বিলাকত জনাইছিলোঁ যে আমাৰ নতুন ঘৰ এখন বনাই আছে, চ' এতিয়া পুৰণা ঘৰত আছোঁ, নতুন ঘৰখনলৈ এতিয়া যাম আৰু আপোনালোকক ভিডিঅ' দেখাই যাম আমাৰ নতুন ঘৰখন কেনেকুৱা হৈছে, আপোনালোকে চাই থাকিব। আৰু নতুনকৈ যদি কোনোবা মোৰ চেনেলত আহি আছে তেতিয়াহ'লে প্লিজ মোৰ চেনেল ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু ছাবস্ক্ৰাইব কৰাৰ পিছত কিন্তু বেল আইকনটো দবাব নাপাহৰিব। চ' ব'লক আমাৰ নতুন ঘৰলৈ যাওঁ। অহা মাহত সেইখন আমাৰ নতুন ঘৰখনলৈ শ্বিফ্ট হ'মেই, সেইটো কাৰণে আমি মাজে মাজে গৈ থাকিবলগীয়া হয়। মই তেনেকৈ যাব নোৱাৰোঁ, ঘৰত বহুত কাম থাকে, মোৰ নিজৰ ক্লাছ থাকে, কিবাকিবি থাকে। চ' এতিয়া আবেলি যাবলৈ লৈছোঁ, এতিয়া বাজিছে 5টা আবেলি আৰু ঘৰখন গৈ বেছি দূৰত নহয়, অকণমান আগত আছে ঘৰখন। চ' মা বা আৰু মই যাম, চ' আপোনালোকক দেখাই যাম আৰু নতুন ঘৰখন কেনেকুৱা আপোনালোকে যদি চাবলৈ বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। চ' আমি গৈ আছোঁ মোৰ লগত। COVID-19 প্ৰটকল মানিছোঁ। গৈ আছোঁ, এয়া বাই মই, এইফালে মা গৈ আছে, তোমাৰ এইফালে চাই দিয়ক লগত লওঁ, তিনিওগৰাকী গৈ আছোঁ আমি। ছাবস্ক্রাইব কৰি দিব কওক, সব চ্যানেলটো চাব গাইস। মায়ে মোৰ মাস্কখনকে চাই আছে আপুনি। পামগৈ আৰু বেছি দেৰি নাই, গৈ পোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ। পাইছোঁহি আৰু, এতিয়া গৰম উঠিছে। নতুন ঘৰ পাই গ'লোহি, পাই গ'লোহি আমাৰ নতুন ঘৰ, এইফালে বনাই আছে। চ' ভিতৰটো আপোনালোকক দেখাই যাম, চাই থাকিব শেষলৈকে ভিডিঅ'টো, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব। আৰু এইখন আমাৰ দোকান, ঘৰটো ভিতৰলৈ যাওঁ বাৰু, ভিউটো বহুত ধুনীয়া হৈ আছে। আমাৰ নতুন ঘৰখন এইখন বনাই আছে, চ' সোমাই যাম এতিয়া ভিতৰলৈ, আপোনালোকে শেষলৈকে চাব ভিডিঅ'টো। অহা মান্থত আহিম এইখন ঘৰলৈ। গ'লোহি, বহুত ঘামি গৈছোঁ, মানে নতুন ঘৰ বনাই আছে। এইফালে ফ্ৰণ্টতে দিয়া হৈছে চিৰিটো, বা মানে বাৰাণ্ডাৰ পৰা, তাৰপিছত এইফালে সোমাই যাম এতিয়া, ভিতৰটো চাওঁগৈ। ভিতৰটো এয়া কৰি আছে কাম, ৰুটিন কটা হৈ গ'ল। এইফালে কিটচেনৰ ৰুটিন কাটি আছে, এইফালে পাও মজা লাগিছে, মজা হৈছে। এইফালে এটা ৰুম, এইটো ৰুমৰ লগতে ইয়াত এটা বাথৰুম আছে, এইটো এইখন পিছফালে বাৰাণ্ডাত আগত কিবা দিছিলে, শুকাই গৈছে, পানী চানী নাই দিয়া। এইকেইটা এইকেইটা বাথৰুম আছে, বাথৰুমত ভালিছে। কাম এতিয়াও বহুত বাকী আছে, যেতিয়া ঘৰ ল'ম তেতিয়া সম্পূৰ্ণকৈ দেখুৱাম ক'ত কেনেকৈ কিদৰে থৈছোঁ। চ' ইমানখিনিয়ে দেখালোঁ আজি, কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ, ভাল লাগিছেনে? যদিহে ভাল লাগিলে, ভিতৰখিনি আন্ধাৰ হৈ আছে, যথেষ্ট আন্ধাৰ হৈ আছে কাৰণ ভিতৰত কিহৰ নাই। চ' যদি ভাল লাগিছে তেনেহ'লে
দোকানখন আমাৰ হা দেৰি হল হেতু কাৰণে ভিতৰটো গুটে আন্ধাৰ হল দেখাবলৈ ভালকে নোৱাৰিলো সো গাইজ বেয়া নাপাব আৰু যদি হে ভিডিওটো চাই ভাল লাগিলে আপোনালোকৰ তেতিয়া হলে লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তেতিয়া হলে সাবস্ক্রাইবটো কৰি দিব অৰ্থাৎ যেতিয়া লম ঘৰটো তেতিয়া ভিতৰখন ভালকে দেখাম লাইট চাইট থাকিব আৰু কি কি পজিচনত কি কি বস্তু থলো এইখিনি দেখাই দিম সো আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি থৈ দিয়ক কাৰণ দেৰিকৈ আহিছোঁ ন আমি 5টা বজাত আহিছোঁ চ' ভিতৰটো ইমান ভালকৈ আপোনালোকক দেখাব নোৱাৰিলোঁ যেতিয়া ঘৰ ল'ম তেতিয়া ভালকৈ আপোনালোকক ভিতৰটো দেখাই দিম ক'ত কি থলোঁ কি কৰিলোঁ চ' আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক আৰু বেল আইকনটো প্ৰেছ কৰি থ'ব তেতিয়াহে আগন্তুক ভিডিঅ'বিলাক আপোনালোকে